যদি কিবা হয় ইয়াৰ ৰেছপঞ্চিবিলিটি কামতক বিশ্বাস শর্মা যিটো কমপ্লেইন দি আছে এইটো ৰাইজে ৰিপ্লাই দিবলৈ দৰকাৰ নাই। কামতক বিশ্বাস শর্মায়ে পাৰিলে বাহিৰত আহক, পাৰিলে বাহিৰত আহক, বেছি চিপি কাম হৈছে হোৱা নাই বুলি এতিয়া দি দিব। সেই হেলিকপ্টাৰ দি আহি পেলাই কি শিক্ষা দিব, আমাৰ বেছি চিপি কাম হৈছে হোৱা নাই। হেলিকপ্টাৰ দি আহি অহাটো বাদ দিয়ক, বাহিৰত আহক, তেতিয়া বিটিচি অঞ্চলত কি হৈছে হোৱা নাই ভালকৈ জানি বিটিচি বিষয় লৈ একোৱেই নাজানে। বিটিচি বাকী ৰাইজে হেমন্ত বিশ্ব শর্মা ডাঙৰীয়া চিনি নাপায়, তাক মানে দাদাগিৰি কিবাহে জানে কৰি আছে, কিন্তু আমাৰ বিটিচিত নচলিব।